অন্ত পৰিল ৰাজ্য চৰকাৰৰ অসম প্ৰত্যক্ষ নিযুক্তি পৰীক্ষাৰ। দেওবাৰে কটকটীয়া নিৰাপত্তা ব্যৱস্থাৰ মাজত অনুষ্ঠিত হ'ল চতুৰ্থ বৰ্গৰ নিযুক্তি পৰীক্ষা। ইতিমধ্যে তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাও সম্পন্ন হৈ গৈছে। 42টা বিভাগৰ বাবে অনুষ্ঠিত হোৱা নিযুক্তি পৰীক্ষা সফলতাৰে সমাপ্ত হোৱাৰ পাছত মুখ্যমন্ত্ৰীৰ ঘোষণা, অহা বছৰ অৰ্থাৎ 2025 চনৰ ফেব্ৰুৱাৰীত ঘোষণা হ'ব এডিআৰইৰ ফলাফল। ফেব্ৰুৱাৰীত ফলাফল ঘোষণাৰ পিছতে 10 মে'ত দিয়া হ'ব উত্তীৰ্ণ প্ৰাৰ্থীসকলক নিযুক্তি। আৰু আমি চেষ্টা কৰিম যাতে ফেব্ৰুৱাৰী মাহত আমি 2টা পৰীক্ষাৰ ৰিজাল্ট একেলগে আমি দিব পাৰোঁ। 10 মে'ত আমি 35,000 চাকৰি আমি দিম, এডুকেশ্যন ডিপাৰ্টমেণ্ট, পুলিচ, গতিকে এডিআৰই। ইয়াৰ পিছত এডিআৰই এটা অৰেলো আছে, এটা পোষ্টৰ বিপৰীতে 2জন পাছ কৰিব, গতিকে তাৰ পিছত তেওঁলোকৰ এটা মৌখিক পৰীক্ষাও আছে, স্কিলো আছে, গতিকে গোটেই প্ৰক্ৰিয়াটো কৰোঁতে কৰোঁতে আমি 10 মে'লৈকে লৈ যাব খুজিছোঁ, যাতে 10 মে'ত গভৰ্ণমেণ্টৰ চতুৰ্থ বছৰ হওঁতে আমি 30-35 হাজাৰ আৰু চাকৰি দিব পাৰোঁ। ৰাজ্যৰ মুঠ 1,484টা কেন্দ্ৰত অনুষ্ঠিত চতুৰ্থ বৰ্গৰ পৰীক্ষাত প্ৰায় 14 লাখ পৰীক্ষাৰ্থী অৱতীৰ্ণ হয়। আগবেলা আৰু পাছবেলা 2টা ভাগত ৰাজ্যৰ 42টা বিভাগত খালী হৈ থকা 5,023টা পদৰ বাবে অনুষ্ঠিত হ'ল পৰীক্ষা। পূৰ্বৰ পৰীক্ষাৰ দৰে এইবাৰো পৰীক্ষা কেন্দ্ৰত সোমোৱাৰ আগমুহূৰ্তত প্ৰাৰ্থীসকলক চলোৱা হ'ল তন্ন তন্নকৈ তালাচী। CCTVৰ নিৰীক্ষণত হ'ল এই নিযুক্তি পৰীক্ষা। 2024 বৰ্ষৰ নিযুক্তি পৰীক্ষাৰ অন্ত পৰাৰ লগে লগে চাকৰি প্ৰত্যাশীসকলৰ বাবে মুখ্যমন্ত্ৰীয়ে দিলে এটা সুখবৰ। আগন্তুক সময়ত ৰাজ্য চৰকাৰে নতুনকৈ 15,000 চৰকাৰী চাকৰিৰ বিজ্ঞাপন প্ৰকাশ কৰিব। 10 মে'ত গভৰ্ণমেণ্টৰ চতুৰ্থ বছৰ হওঁতে আমি 30-35 হাজাৰ আৰু চাকৰি দিব পাৰোঁ, আৰু প্ৰতিশ্ৰুতি মতে আৰু 15,000 পদ আমি তেতিয়া বিজ্ঞাপনো মুকলি কৰি দিম। পূৰ্বে মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰাৰ দৰেই 1 লাখ নিযুক্তিৰ অংশস্বৰূপে চৰকাৰে দিব এইসমূহ নতুন পদত নিযুক্তি। মুখ্যমন্ত্ৰীৰ এই ঘোষণাই ৰাজ্যৰ লাখ লাখ নিবনুৱালৈ কঢ়িয়াইছে আশাৰ বতৰা। বলেন ভট্টাচাৰ্যৰ সহযোগত ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।